ଆପଣଙ୍କର ସନ୍ତୃପ୍ତ ଜଗତର ସବୁଠାରୁ ଅଦ୍ଭୁତ ଏବଂ ବିସ୍ମୟ ସମୋହିନୀ ମହାମନ୍ତ୍ରକୁ ଆଜି କ୍ଷୁଦ୍ର ଭିଡ଼ିଓରେ ମୁଁ ଆପଣମାନଙ୍କର କଲ୍ୟାଣ ଅର୍ଥ ସେୟାର କରୁଛି ଯଦି କୌଣସି ନାରୀ ବା ପୁରୁଷଙ୍କୁ ଆପଣ ମନ ମଧ୍ୟରେ ରଖିକରି ଏହି ଅଦ୍ଭୁତ ସମୋହିନୀ ମହାମନ୍ତ୍ରକୁ ମାତ୍ର ଆପଣ ଗୋଟେ ଥର ଉଚ୍ଚାରଣ କରି ନେଉଛନ୍ତି ତେବେ ସେହି ନାରୀ ବା ପୁରୁଷ ଆପଣଙ୍କର ସେଇ କ୍ଷଣିରେ ବୈଷତା ସ୍ୱୀକାର କରିଥାନ୍ତି ଏବଂ ସମସ୍ତ ଅଭିଷ୍ଟକୁ ପରିପୂର୍ଣ୍ଣ କରିଥାନ୍ତି ଯଦି କୌଣସି ନାରୀ ଆପଣଙ୍କର ପାଖ ପଶୁନାହିଁ ଆପଣଙ୍କର ତାଙ୍କ ପ୍ରତି স্নেহপ্ৰেম ৰোঁ মাত্ৰ যদি সেই প্ৰতীবদৰে আপোনাক স্নেহ প্ৰেম দৌ নহ'লে আপোনাৰ এই সমোহিনী মহামন্ত্ৰ মাত্ৰ গোটেই থৰ উচ্চাৰণ কৰোঁ সেই নাৰীৰ স্নেহপ্ৰেম আপোনাক তৎকা মিলা লাগিব কি যদি কৌশি পুৰুষ বন্ধু পাখেৰে আপোনাৰ সেইভৰি বিচেষ কাৰ্য পঢ়িকি ৰং ব্যতিৰে আও কা মাধ্যমৰ সম্ভৱ নুহে তে সেই পুৰুষ বন্ধু যদি আপোনাৰ এই তন্ত্ৰুক্তোহি মহাবিদ্যালয় সামিল কৰাৰ ସେ ତତ୍କାଳ ଆପଣଙ୍କର ସେହି କାର୍ଯ୍ୟକୁ ନିର୍ବିଘ୍ନରେ ସମ୍ପାଦନ କରିବେ ଆପଣମାନେ ଏହି ଅଦ୍ଭୁତ ତନ୍ତ୍ରତ୍ୱ ସମ୍ମୋହନ ମହାମନ୍ତ୍ରକୁ ନେଇକରି ଜୀବନରେ ଅନେକ ଅଗ୍ରଗତି କରିପାରିବେ ଭିଡ଼ିଓଟିକୁ ଶେଷ ପର୍ଯ୍ୟନ୍ତ ନିଶ୍ଚିତ ଭାବରେ ଦେଖନ୍ତୁ ଚ୍ୟାନେଲ୍କୁ ପ୍ରଥମବାର ଆସିଥିଲେ ଏବଂ ଏହିଭଳି କଣ୍ଟେଣ୍ଟ୍ର ଆପଣଙ୍କ ରୁଚି ରହୁଥିଲେ ଚ୍ୟାନେଲ କଡ଼ରେ ଥିବା ଲାଲ୍ କଲରର ସବସ୍କ୍ରାଇବ୍ ବଟନ୍ରୁ କ୍ଲିକ୍ କରି ବେଲ୍ ଆଇକନ୍କୁ କ୍ଲିକ୍ କରି ଏବଂ ଅଲ୍ ନୋଟିଫିକେସନ୍ ଉପରେ କ୍ଲିକ୍ କରି ଚ୍ୟାନେଲ୍ଟିକୁ ସବସ୍କ୍ରାଇବ୍ କରି ନିଅନ୍ତୁ ଯେଭଳି କି ଆମେ ଯେତେବେଳେ ମଧ୍ୟ ଆପଣମାନଙ୍କ ସେବାରେ ଏହିଭଳି ତନ୍ତ୍ରମନ୍ତ୍ର ଭିଡ଼ିଓ ଅପଲୋଡ଼୍ କରିବୁ ତା'ର ସର୍ବପ୍ରଥମ ନୋଟିଫିକେସନ୍ ଆପଣଙ୍କ ପାଖରେ ପହଞ୍ଚିବୁ ଏବଂ ସେସବୁକୁ ଆପଣମାନେ ସର୍ବାର୍ଦ୍ଧ ଦେଖିକରି କିଛି ଜ୍ଞାନ ଆହରଣ କରିପାରିବେ ତେବେ ଫ୍ରେଣ୍ଡସ୍ ଏବେ ସେ ନଜର ପକାଇବା ଏହି ଅଦ୍ଭୁତ ଚମତ୍କାରୀ ତନ୍ତ୍ରୋକ୍ତ ସମୋହନ ମହାମନ୍ତ୍ର ଯାହାକୁ କି ମାତ୍ର ଆପଣ ଗୋଟିଏ ଥର ଉଚ୍ଚାରଣରେ ଯେକୌଣସି ନାରୀ ବା ପୁରୁଷ ଆପଣଙ୍କର ବୈଷୟତା ସ୍ୱୀକାର କରିବ এখন আপোনাৰ সমস্ত অভিষ্ট কু পৰিপূৰ্ণ কৰিব মাত্ৰ গোটেই থৰৰেৰে এইবুলি অদ্ভুতপূৰ্ৱ সফলতা প্ৰদান কৰমাত্ৰ সমোনী মহামন্ত্ৰ যা কি আৱশ্যক নাই কেৱল সঠিক বিধি মতে হি গোটেই থৰ উাৰণ কৰিব অঁ যা কি ক্ষুদ্ৰ ভিডিঅ'ৰে মই আপোনালোকৰ কল্যাণাৰ্থে শেয়াৰ কৰি ভিডিঅ'টো ধ্যান সহকাৰ যা দ্বাৰা কি আপোনাৰ যদি কৌশল নাৰী ওকিৰি ভৰি গভীৰ মৰ্মাহত অৱস্থাৰে অতি আপোন তুমি গভীৰ ভাৱে ভাল পাওঁ মাত্ৰ সেই ভাল পাইবাৰ প্ৰতান তাৰ মিলো নাই আপোনাৰ পাখ পচিব দূৰৰ কথা যদি আপোনাক সেই আখিৰে থাকে দেখিব চমৎকাৰ হি সংগঠিত হ'ব সেই নাৰী আপোনাৰ দিন ৰাতি ছটপট হ'ব আপোনাৰ প্ৰেমৰ দাসী পালিব আপোনাক যা মে বিৰত হ'ব নাহিও ভৰি কাঠৰ স্ত্ৰী হৈ থওঁ না কাষকি নিশ্চিত ভাৱে আপোনাৰ প্ৰেমৰ পাত্ৰ হ'ব লাগিব অথবা যদি কোনো পুৰুষ বন্ধু পাখেৰে আপোনাৰ সেইবুলি বিচেছ কিছু কাৰ্য ৰোম সেই পুৰুষ বন্ধুটি আপোনাৰ ফৰৰে নাহ যা কয় যদি সেই অমান্য হৈ যাওঁ আপোনাৰ কাৰ্যটি কৰো নাথাকে দেখিব এই চমৎকাৰী সমী মহ মাত্ৰ গোটেইৰ উচ্চাৰণ কৰোঁ তোমাক মন মধ্য ৰখিকিৰি পুৰুষ বন্ধুটি আপোনাৰ বৈশ্যতা স্বীকাৰ কৰিব আপোনাৰ সমস্ত অভিস্তু পৰিপূৰ্ণ কৰিব আপোনালোকৰ চাকি কৰ্মবৃতিৰ উন্নতি পাই হও বাণিজ্য ব্যৱসায়স্থলীৰে লাভৱান হ'ব হৈ থাকোঁ কি আপোনাৰ সামাজিক সাংস্কৃতিক ক্ষেত্ৰৰ কৌণি মধ্য কাৰ্যুচাৰু ৰূপে নিভিব যদি কৌণি পুৰুষ বন্ধু কি নাৰী বান্ধৱীকৰ আৱশ্যক হ'ত থাকে তে এই সমোহনী মহামন্ত্ৰ জৰিয়ে হি আপোনাক নিজৰ কৰি আপোনাৰ কাৰ্যু হাসল কৰি পাৰিব এই তন্ত্ৰুক্তোহনী মহামন্ত্ৰ যি অদ্ভুত তন্ত্ৰুক্ত সমূহ প্ৰক্ৰিয়া এতিয়া কেৱল গোটেই থৰ বুজি যাবাৰ অ সঠিক প্ৰয়োগ বিধান কিভ আপোনাৰ এই প্ৰয়োগক সঠিক ভাৱে নিভাবি হলে যা আপোনাক ন্যূনতম সামগ্ৰী আৱশ্যক যা কি আপোনাৰ সমস্ত ঘৰে অতি তাহ হ'ব চিনি চুটকি কিচুটকি চিনি কু আপোন কাগজ পুতুাৰে হি আনিব মাত্ৰ মনে ৰখিবাৰ অনি যে অঁঠা হৈ নথিব এইভাৱ অইঠা ন হৈ থকা কিছু চিনি কোনো আপোনাৰ কাগজ পুতুাৰে সংগ্ৰহ কৰোঁ আৰু আপোনাৰ এই ক্ৰিয়াটি যে কোনো শনিবাৰ দিন ৰাত্ৰ সময় যেতিয়া নিশাদ হ'ব সমসে শয়নৰে ব্যস্ত অতি আপোনৰ পাখ পৰিৱেশ সম্পূৰ্ণ ভাৱে শান্ত স্নিগ্ধ পৰিৱেশৰ ভৰি কোলাহময় আদৌ নাহি আপোনাৰ এইভাল মুহূৰ্ততে পূৰ্ব দিগ মুখা হৈ এক আসন পকাইকি বসবে তেবাৰ স্নান শৌচ শুদ্ধপুক্ত যদি স্নান নিহিতি আপোনাৰ ন কৰি পাৰিব নিশা ধৰে তাৰপিছত অন্ততঃ গোড় হাত মুখক ধৰিকিৰি আপোনাৰ পূৰ্ব দিগ মুখকি নিজৰ ৰূম মধ্য এক আসন পকেই বসবে আৰু আপোনাৰ পাখেৰে এই কাগজ পুটুাৰে এই চিনি আপোনাৰ থাকিব যাকি অইঠা হৈ নেৰে আপোনাৰ প্ৰাৰম্ভিক প্ৰস্তুত কৰিসাৰা পৰে সেই ৰূম মধ্য এক ধূপৱতী অগৰবতীকে লগাই দিয়ক যাকি এক আধ্যাত্মময়েশিব এই বছীকৰণ ক্ৰিয়াৰে আপোনাৰ মানসিক একাগ্ৰতা ବଜାଇ ରହିବ ଯାହାଦ୍ୱାରା ଆପଣ ଏହି ତନ୍ତ୍ରକ୍ତ ସମୂହନ ବଶୀକରଣ କ୍ରିୟାକୁ ଗୋଟେ ଥର ସଫଳ କରିବେ ଆପଣଙ୍କ ଯେକୌଣସି କ୍ରିୟାକଳାପରେ ଯଦି ଆପଣଙ୍କର ସେଭଳି ମନୋନିବେଶ ନ ଘଟିଲା ତେବେ ଆପଣଙ୍କର ସେହି କ୍ରିୟାକଳାପରେ ବିଘ୍ନତା ଆସିଥାଏ ଓ ତେବେ ଏଭଳି ଏକ ବାତାବରଣ ସେଇଠି ସୃଷ୍ଟି କରିନିଅନ୍ତୁ ଯାହାଦ୍ୱାରା କି ଆପଣଙ୍କର ମନୋନିବେଶ ଏକାଗ୍ରତା ଏହି କ୍ରିୟା ପ୍ରତି ବଜାଇ ରହିବ ଏବଂ ଆପଣଙ୍କର ଏହି ତନ୍ତ୍ରକ୍ତ ସମୂହନ ବଶୀକରଣ କ୍ରିୟାରେ ଆପଣମାନେ ଗୋଟିଏ ଥରରେ ହିଁ ସଫଳ ହେବେ ଏହିଭଳି ଏକ ପ୍ରାକୃତିକ ଆଧ୍ୟାତ୍ମିକ ପରିବେଶ ଆପଣ ସେଇ ଗୃହ ଭିତରେ ସୃଷ୍ଟି କରନ୍ତୁ ଏବଂ ଏକ ଆସନ ପକେଇକିରି ପୂର୍ବ ଦିଗ ମୁଖା ହୋଇକରି ଆପଣମାନେ ସେଠି ବସନ୍ତୁ ଏଇଭଳି ଭାବରେ ଆପଣ ସେଠାରେ ବସି ସାରିଲା ପରେ ସମ୍ପୃକ୍ତ ନାରିବା ପୁରୁଷ ଯାହାଙ୍କୁ ଆପଣ ଏଇ ବସିକଣ କ୍ରିୟାରେ ସାମିଲ କରୁଛନ୍ତି ତାଙ୍କୁ ଗଭୀର ଭାବରେ ଚିନ୍ତା କରନ୍ତୁ ତାଙ୍କ ସହ ଯେଉଁ ସୁଖଦ ମୁହୂର୍ତ୍ତ ସବୁ ଘଟିଛି ସେହି ମୁହୂର୍ତ୍ତର କାଳ୍ପନିକ ଚିତ୍ର ନିଜର ମାନସ ମଧ୍ୟକୁ ଆଣିବା ପାଇଁ ଚେଷ୍ଟା କରନ୍ତୁ ଯଦି ସେହି ନାରିବା ପୁରୁଷ ଆପଣଙ୍କ ପାଖରେ ଅପରିଚିତ ଅଛନ୍ତି ଅଜ୍ଞାତ ଅଛନ୍ତି ତାଙ୍କ ସହ କୌଣସି ସୁଖଦ ମୁହୂର୍ତ୍ତ ଆଜି ପର୍ଯ୍ୟନ୍ତ ଘଟିନାହିଁ ଏବେ କାଳ୍ପନିକ ସ୍ତରରେ ତାଙ୍କର ହସ ହସ ମୁଖର ଚେହେରାକୁ ଆପଣଙ୍କର ନିଜର ମନ ମଧ୍ୟକୁ ଆଣନ୍ତୁ ଏହିଭଳି ଭାବରେ ତାଙ୍କୁ ଗଭୀର ଭାବରେ ଚିନ୍ତା କରିସାରିଲା ପରେ ଯେତେବେଳେ ଆପଣଙ୍କୁ ଲାଗିବ କି ସେ ଆପଣଙ୍କର ପାଖାପାଖି ଅଛନ୍ତି ସେତେବେଳେ ଆପଣ ଏଇ ଯେଉଁ କ୍ଷୁଦ୍ର ମହାମନ୍ତ୍ର କହୁଛି ଏଇ ମନ୍ତ୍ରକୁ ମାତ୍ର ସେଇଠି ଗୋଟେ ଥର ଉଚ୍ଚାରଣ କରିବେ ତେବେ ଏ ସମସ୍ତ କ୍ରିୟା କଲା ପୂର୍ବରୁ ଆପଣଙ୍କର ସେ ଯେଉଁ ଚିନିଟିକୁ ଆଣିଥିଲେ ସେ ଚିନିଟିକୁ ଆପଣଙ୍କର ଦକ୍ଷିଣ ହସ୍ତ ପାପୁଲିରେ ମୁଠେଇ ଧରିକିରି ବାମ ଛାତିରେ ଯେଉଁଠି ଆପଣଙ୍କର ହୃଦୟ ଅଂଶ ଅଛି ତାରି ଉପରେ ହିଁ ଦକ୍ଷିଣ ହସ୍ତ ଯେଉଁଥିରେ କି ଆପଣଙ୍କର ଏଇ ଚିନିର ପୁଡ଼ିଆଟି ଅଛି ତାକୁ ରଖିକିରି ହିଁ ଆପଣଙ୍କର କ୍ରିୟାକଳାପ କରିବା ପାଇଁ ପଡ଼ିବ ଅର୍ଥାତ୍ ବାମ ଛାତି ଉପରେ ଆପଣଙ୍କର ଦକ୍ଷିଣ ହସ୍ତ ମୁଠାକୁ ରଖିକିରି ତାଙ୍କୁ ଗଭୀର ଭାବରେ ଚିନ୍ତା କରିବେ ଏବଂ ଯେତେବେଳେ ତାଙ୍କର ମାନସ ଚିତ୍ର ଆପଣଙ୍କର ଅନ୍ତର୍ଚକ୍ଷୁରେ ସୁସ୍ପଷ୍ଟ ହେଉଛି ସେତେବେଳେ ହିଁ ଏହି ସମୋହିନୀ ମହାମନ୍ତ୍ରକୁ ଗୋଟେ ଥର ଉଚ୍ଚାରଣ କରିବେ ଏବଂ ଗୋଟେ ଥର ଉଚ୍ଚାରଣ କରିସାରିଲା ପରେ ସେହି କାଗଜ ପୋଡ଼ିଆଟିକୁ ଆପଣଙ୍କ ସାମ୍ନାରେ ଯେଉଁ ଧୂପବତୀ ଅଗରବତୀ ଜଳୁଛି ତା ଉପରେ ଆପଣ ତିନି ଥର ଦକ୍ଷିଣବର୍ତ୍ତ ଭାବରେ ବୁଲେଇ ଦେବେ এখন বুলেই চাৰা সেই কাগজ ফুটিলা টি কৰি আপোনাৰ তকি তলে ৰখিকি ৰাত্ৰৰে শয়ন কৰো তাৰপৰাদিন প্ৰভাত আপোনাৰ চপল ন পিন্ধি মুহ ন ধ দা নঘষিকৰি এই পুড়ি নেকি আপোনাৰ পাখে থকা কৌণি গছ মূল পোতি দি আচিব তে মনে ৰখিব উচিত যে ভৰি কণ্টকিত গছ ন হৈ থাকিব যদি আপোনাৰ গৃহ পাখেৰে অশ্বত গছ যা পিপল গছ কি বৰগত থাকে যদি এয়া মূলৰে আপোনাক পোতি দিয়ে তো ভাল হ'ব অন্থা যে কোনো পুষ্পিত গছ মূল পোতিদ আছে যা কি কণ্টকযুক্ত নথিবোৰ মন্ত্ৰ টি আপোনাৰ গোটেই থাকো উচ্চাৰণ কৰো আপোনাৰ কল্যাণাৰ্থাৰ কৰো আপোনাৰ মানে কাগজ কলমে টিপি নি খুব সৰল মন্ত্ৰ টি আপোনাৰ এইভল ৰং হ্ৰিং মোহে মোহ বসয় কৰি দ্ৰিং মোহে মোহ বসয় মোক বনাম ডাঙি দে ফাৰ দীৰ্ঘকাৰ অনুসাৰ মোহে ম ঔকাৰ হোহে মোহ ম ঔকাৰ হ বসয় বালৱেশ্ব এই ভৰি মন্ত্ৰটো ৰং হৃং মোহে মোহ বসয় যাকি খুব শক্তিশালী প্ৰচণ্ড স্বয়ংসৃদ্ধ মাত্ৰ গোটেই থৰ উাৰণৰে হি অদুত ক্ৰিয়া প্ৰদৰ্শন কৰি থাকে এইভাৱ ভাৱেৰে আপুনি এই বৈশীকৰণ ক্ৰিয়াৰ সাহায্য নিিয়ে নাৰীৱ পুৰুষক আপোনৰ বৈশ্যতা স্বীকাৰ কৰোঁ আৰু আপোনাৰ জীৱনৰ প্ৰত্যেক ক্ষেত্ৰখন সফল কৰোঁ আপোনাৰ প্ৰেম প্ৰণয় হ' চৰী বৃত্তিৰে উন্নতি হ'ব বাণিজ্য ব্যৱসায়ৰ উন্নতি হওক সামাজিক সাংস্কৃতিক ক্ষেত্ৰৰ কৌণি মনতিমূলক কাৰ্য হ' কি পৰিবাৰ মধ্য আপোনাৰ শ্ৰেষ্ঠ স্থান বজাই ৰখিব হও ই আপোনাৰ ইচ্ছা মতে ব্যৱহাৰ কৰি জীৱনৰে অনেক সফলতা লাভ কৰোঁ এই ভিডিঅ'ৰ উদ্দেশ্য আপোনাৰ ভিডিঅ'টি নিজে দেখিবাথি মহিলে যথেষ্ট মাত্ৰ সেয়াৰ কৰিব ভিডিঅ' ভাল লাগু লাইক কৰিব ভুলিব নাই ভিডিঅ'ৰ ক্ষুদ্ৰ পৰিচয় মতে এই বিদায় দিয়া পুনি আপোনালোক দেখা হ'ব আৰু এইভাৱে শিক্ষণীয় ভিডিঅ'ৰে সপৰ্ণ দৰ্শবন্ধু আপোনালোকে মংগল কৃপাৰে ভালে থাকো ৰ